আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দ্য ইউনিক অসমীয়া পশ্চিম গুৱাহাটী মহাবিদ্যালয়ত যিসকলে পিজি এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছিল তেওঁলোকৰ পিজি এডমিশ্যনৰ মেৰিট লিষ্ট আজি প্ৰকাশ পাইছে গতিকে আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম যে আপোনালোকে এই মেৰিট লিষ্টটো কেনেকৈ ডাউনলোড কৰিব লগতে এই মেৰিট লিষ্টত কি কি নিৰ্দেশনা দিয়া হ'ল সেই সম্বন্ধেও আলোচনা কৰিম সেইকাৰণে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথম মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা পাইছে পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ অফিচিয়েল ৱেবছাইট লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব ইয়াত আহিলে আপোনালোকে দেখা পাব এইফালে সোঁপিনৰ পৰা বাওঁপিনে কিছুমান লিখা বস্তুবোৰ গৈ আছে ইফালৰ পৰা সিফালে তো তাৰ যিকোনো এটাৰ ওপৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰিলে ইয়াতে নটিফিকেশ্যন ছেকশ্যনটো ওলাই আহিব আৰু ফাৰ্ষ্টতে দেখা পাইছে মেৰিট লিষ্ট ফৰ পোষ্ট গ্ৰেজুৱেট ইন পলিটিকেল ছায়েন্স তাৰপিছত পাওঁ মেৰিট লিষ্ট ফৰ পোষ্ট গ্ৰেজুৱেট এডমিশ্যন ইন এছামিজ এই দুটা ডিপাৰ্টমেণ্ট আছিলে প্ৰথমতে মই পলিটিকেল ছায়েন্সৰটো ডাউনলোড কৰোঁ মেৰিট লিষ্টটো ডাউনলোড কৰাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যে মোৰ ব্লগ চেনেলত নতুন ব্লগ এটা আহিছে আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই সেইখন চাই ল'ব লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব নাইবা প্ৰথম কমেণ্টত আপোনালোকক পিন কৰি দিম তাৰ পৰা আপোনালোকে সেইটো ভিডিঅ' চাব যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ আহিব চ' ইয়াতে এটাচমেণ্টত ক্লিক কৰিম এটাচমেণ্টত ক্লিক কৰাৰ পিছত মোৰ সন্মুখত এয়া পলিটিকেল ছায়েন্সৰ পিজি এডমিশ্যনৰ মেৰিট লিষ্টটো প্ৰকাশ পাব ইয়াতে কি কি ইনষ্ট্ৰাকশ্যন দিছে সেইবিলাক আগতে চাই লওক Inclusion of students' name in the merit list doesn't necessarily confirm the admission of the student and subject to admission of required information documents. এই মেৰিট লিষ্টত নাম অহা মানে চিট পোৱা নুবুজায় সেয়া ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ ওপৰতহে ডিপেণ্ড কৰিব তাৰপিছত কোৱা হৈছে এপ্লিকেণ্টছ আৰ এডভাইজ টু ভিজিট কলেজ এডমিশ্যন পৰ্টেল ফৰ ইনফৰমেশ্যন ৰিগাৰ্ডিং দ্য ভেৰিফিকেশ্যন অফ এন'মালিজ লগ ইন উইথ ইউৰ ক্ৰিডেঞ্চিয়েল তো ৱেবছাইটত লগ ইন কৰি কিবা প্ৰব্লেম থাকিলে সেয়া চাব পাৰিব এডমিশ্যনৰ ডেটটো হ'ল 17 আগষ্ট ৰাতিপুৱা 10:30 AM পৰা আৰু মোড অফ পে'মেণ্ট হ'ল অফলাইন অৰ্থাৎ কেছ পে'মেণ্ট কৰিব লাগিব আপোনালোকে ইয়াতে কোনো অনলাইন পে'মেণ্টৰ ছিষ্টেম নাই চিট মেট্ৰিক্স দিয়া আছে ইয়াতে আনৰিজাৰ্ভ কেটাগৰীৰ কাৰণে 13টা OBC MOBCৰ 3টা SCৰ 1টা STP 2টা STHৰ 1টা চ' টোটেল চিট ইয়াতে 20 দিছে ইয়াতে EWS কেটাগৰীৰ কোনো চিট দিয়া নাই কিয় দিয়া নাই মই গম নাপাওঁ ইয়াতে লিখিছে এডমিশ্যন উইল বি ডান এজ পাৰ দ্য ৰিজাৰ্ভেশ্যন পলিচি অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চৰকাৰী যিখিনি ৰুলছ আছে সেই ৰুলছ মতে ইয়াতে এডমিশ্যন হ'ব তাৰপিছত কৈছে এয়া হ'ল PG ফাৰ্ষ্ট ছেমিষ্টাৰ পলিটিকেল ছায়েন্স এডমিশ্যনৰ মেৰিট লিষ্ট ইয়াতে আনৰিজাৰ্ভ কেটাগৰী মেৰিট লিষ্টত 13 জনৰ নাম দিছে প্ৰথমতে পাইছে পাৰ্লিনা কলিতা নীতিশ হাজৰিকা এনেকৈ নামবিলাক পাব লাষ্টৰ নাম হ'ল অভিজিত নাথ OBC মেৰিট লিষ্টত 3 জন পাইছে হিয়া দেৱী দীক্ষিতা দাস নন্দিতা দাস SCৰ মেৰিট লিষ্ট আছে দেৱনাথ দাস STPৰ আছে আঞ্জিমা বসুমতাৰী অস্মিতা বড়ো তাৰপিছত STHৰ নাম আছে জেছে আৰ মাৰাক তাৰপিছত ইয়াতে জেনেৰেল কেটাগৰী ৱেইটিং লিষ্ট পাব OBC কেটাগৰী ৱেইটিং লিষ্ট SC STP কেটাগৰী ৱেইটিং লিষ্ট এই গোটেই ৱেইটিং লিষ্টবিলাক পাই যাব এতিয়া মই ডাউনলোড কৰিম এছামিছৰ মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ মেৰিট লিষ্ট সেইখনো চাম যে সেইখনত কাৰ কাৰ নাম আহিল তো সেইখিনি আপোনালোকে চাই থাকক ডাউনলোড হৈ অকণমান সময় লৈ আছে এয়া হ'ল পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ এছামিছৰ PG এডমিশ্যনৰ মেৰিট লিষ্ট ইয়াতে দেখা পাইছে 11 জনৰ নাম আছে প্ৰথমতে নাম আছে নন্দিতা মণ্ডল পম্পী শৰ্মা অঞ্জলি মণ্ডল জেৰি ৰাভা লিজা দাস জ্যোতিস্মিতা তালুকদাৰ দলিমণি বৈশ্য বৰষা ৰাভা মানসী দাস চেমিম চুলতানা নিৰাক্ষীমা বৰা এইখিনি নাম ইয়াতে দিছে কোনো ৱেইটিং লিষ্টৰ কোনো ব্যৱস্থা ৰখা নাই চ' এইখিনিয়ে হ'ল পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ মেৰিট লিষ্ট আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে
ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ। সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে, লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি। জানজুৰি জিৰি জিৰি বৈ নদীৰে বুকুলে, প্ৰেমৰ নদী উঠে ভাহি যেন ভেটা ভাঙো ভাঙো কৰে, জানজুৰি জিৰি জিৰি বৈ নদীৰ বুকুলে, প্ৰেমৰ নদী উঠে ভাহি এটা ভাঙো ভাঙো কৰে, হিয়াতে মৰম উঠে উঠলি চিন্তামণি, মই আকোৱালি মৰমেৰে সাৱতি, মই আকোৱালি মৰমেৰে সাৱতি।